তো হেল্ল' গাইছ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইছ যদি আপুনি এখন উদ্যম ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বনাব বিচাৰিছে বা বিজনেছৰ বা ব্যৱসায়ৰ ক্ষেত্ৰত আপুনি এখন উদ্যম চাৰ্টিফিকেট বনাব লাগে, সেই চাৰ্টিফিকেটখন আপুনি বনাব খুজিছে, তেন্তে এইটো ভিডিঅ' অকল আপোনাৰ বাবে। চ' আজিৰ ভিডিঅ'ত দেখুৱাম আপুনি উদ্যম ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বনাওঁতে কি ডকুমেণ্ট লাগিব, কেনেকৈ এপ্লাই কৰিব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি কেনেকৈ এখন উদ্যম ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনাৰ মোবাইলৰ পৰাই জেনেৰেট কৰিব পাৰিব বা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। চ' আপুনি আপোনাৰ উদ্যম ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন বনাবলৈ হ'লে আপুনি মোবাইল অথবা ডেস্কটপত আপুনি ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব, তাৰপাছত আপুনি চাৰ্চ কৰিব উদ্যম ৰেজিষ্ট্ৰেশ্যন। জাষ্ট আপুনি উদ্যম ৰেজিষ্ট্ৰেশ্যন লিখি যেতিয়া এণ্টাৰ কৰি দিব, এণ্টাৰ কৰি দিয়াৰ পাছত প্ৰথমতে যিটো ৱেবছাইট দেখা পাইছে MSME উদ্যম ৰেজিষ্ট্ৰেশ্যন, জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব। আপুনি যেতিয়া এইটো অপশ্যনত ক্লিক কৰি দিব, তেতিয়া আপোনাৰ মোবাইলত এনেকুৱা এটা পেজ খোল খাব। এনেকুৱা এটা পেজ খোল খোৱাৰ পাছত আপুনি ওপৰত চাই ল'ব, আপুনি কি কি আছে সেইখিনি চাই ল'ব। চাই লোৱাৰ পাছত প্ৰথমতে যিটো ৱেবছাইট দেখা পাইছে ফৰ নিউ এণ্টাৰপ্ৰেনাৰ হু আৰ নট ৰেজিষ্টাৰ য়েট এজ MSME, জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ মোবাইলত এনেকুৱা এটা পেজ খোল খাব। চ' অলপ সময় ৱেইট কৰক, পেজটো লোডিং হৈ আছে। চ' এনেকুৱা এটা অপশ্যন খোল খাব। ইয়াতে আপোনাৰ আধাৰ নম্বৰ আৰু ইয়াতে আপোনাৰ আধাৰ থকা যি নেম আছে, নেমটো ছেম টু ছেম এণ্টাৰ কৰি টিক বক্সত টিক কৰি ভেলিড এণ্ড জেনেৰেট OTP অপশ্যনত ক্লিক কৰি দিব লাগিব। চ' মই ভেলিড এণ্ড জেনেৰেট OTP অপশ্যনত ক্লিক কৰি মই OTP দি আছোঁ। চ' মই OTP দি দিছোঁ। OTP দিয়াৰ পাছত ভেলিডেট অপশ্যনত ক্লিক কৰিব। যেতিয়া আপুনি ভেলিডেট অপশ্যনত ক্লিক কৰিব, তাৰপিছত আপোনাৰ পেজটো এনেকৈ আহিব। তাৰপিছত ইয়াতে দেখা পাব আপোনাৰ ওপৰত যে আধাৰ নম্বৰ আৰু হেৰি দেখা পাব, আৰু তলফালে ইয়াতে দেখা পাইছে পেন ভেৰিফিকেশ্যন। ইয়াতে আপোনাৰ অৰ্গেনাইজেশ্যন টাইপটো চিলেক্ট কৰিব লাগিব। আপোনাৰ কোনটো টাইপৰ অৰ্গেনাইজেশ্যন হয় আপুনি সেইটো চিলেক্ট কৰিব। চ' আপুনি যোনটো বিজনেছ কৰে সেই টাইপৰ বিজনেছটো চিলেক্ট কৰি দিব। দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ পেন নাম্বাৰ, আপুনি ইয়াতে পেন নম্বৰটো মাৰি দিব আৰু ইয়াতে পেন কাৰ্ডত যি নাম দিয়া আছে সেই নামটো এণ্টাৰ কৰিব আৰু তলত এইটো আপোনাৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰি দিব। চ' মই মোৰ নেম, পেন নাম্বাৰ এণ্ড ডেট অফ বাৰ্থটো এণ্টাৰ কৰি দিছোঁ। তাৰপিছত ইয়াতে ভেলিড অপশ্যন ক্লিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে কণ্টিনিউ অপশ্যন, জাষ্ট আপুনি কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব, কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ মোবাইলত এনেকুৱা এটা অপশ্যন শ্ব' খাব বা তলফালে যোৱাৰ যি অপশ্যন তাতে খোল খাব। খোল খোৱাৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ চিম্পলি যি য়েছ ন' কৰিব লাগিব, ইয়াতে য়েছ ন' কৰি দিব। যদি আপোনাৰ ITR আছে তেন্তে য়েছ কৰিব, অন্যথা ন' কৰি দিব। ডু ইউ হেভ GST যদি আছে য়েছ কৰিব, অন্যথা ন' কৰিব। ইয়াতে আপোনাৰ নামটো শ্ব' কৰিব, ইয়াতে আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব। চ' আপোনাৰ যোনটো মোবাইল নম্বৰ হয় আপুনি মোবাইল নম্বৰটো এণ্টাৰ কৰিব, ইয়াতে আপোনাৰ ইমেইলটো বহাই দিব লাগিব। চ' আপুনি আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইলটো বহাই দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। ইয়াতে দেখা পাইছে ছ'চিয়েল কেটেগৰী, আপুনি জেনেৰেল হয়, OBC হয়, G2 হয়, SC হয়, চিলেক্ট কৰি দিব। চিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা স্পেচিফিকেশ্যন যদি আপুনি দিব্যাংগ হয় তেতিয়াহ'লে য়েছ কৰিব, অন্যথা ন' কৰিব। ইয়াতে দেখা পাইছে নেম অফ এণ্টাৰপ্ৰাইজ, আপোনাৰ যিখন দোকান আছে দোকানৰ নামটো ইয়াতে লিখি দিব লাগিব। চ' লিখি দিয়াৰ পাছত তলফালে অপশ্যন দেখা পাইছে ইয়াতে আপোনাৰ ইউনিট নেম যদি আছে ইউনিটটো লিখি দিব আৰু এড অপশ্যনত এড ইউনিটত ক্লিক কৰি আপুনি বেলেগ যদি ইউনিট কিনো আছে আপুনি এড কৰি ল'ব পাৰিব। তাৰপাছত তলফালে অহাৰ পাছত ইয়াতে দেখা পাইছে উদ্যম লোকেশ্যনটো ইয়াতে দিব লাগিব। ইয়াতে যদি আপোনাৰ কিবা ইউনিট আছে চিলেক্ট কৰিব। ইয়াতে আপোনাৰ এড্ৰেছখিনি লিখি দিব, হোম নম্বৰ, ডৰ নম্বৰ, বিল্ডিং নম্বৰ, ভিলেজ, ব্লক, ষ্ট্ৰীট, চিটি, পিনক'ড, ষ্টেট। ইয়াৰ পৰা আপুনি আছাম চিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব লাগিব। চিলেক্ট কৰি দিয়াৰ পাছত আপুনি এড অপশ্যনত ক্লিক কৰিলে কিন্তু বেলেগ আৰু চিলেক্ট কৰিব পাৰিব। তলত দেখা পাইছে অফিচিয়েল এড্ৰেছ এণ্টাৰপ্ৰেনাৰ্ছ। চ' আপোনাৰ যিখন অফিচ বা আপোনাৰ যিখন দোকানৰ এড্ৰেছটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব। চ' আপোনাৰ দোকানৰ এড্ৰেছটো ইয়াতে এণ্টাৰ কৰি দিব, যা লাগে চব এণ্টাৰ কৰি দিব। ইয়াতে ডৰ নম্বৰ, ফ্লাইট নম্বৰ, ষ্টেট, ডিষ্ট্ৰিক্ট সকলোবোৰ চিলেক্ট কৰি দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ইয়াতে আপোনাৰ লোকেশ্যনৰ লটিটিউড আৰু লজিটিউডটো আপুনি ইয়াৰ পৰা ক্লিক কৰিব লাগিব। জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দি আপুনি এনেকুৱা এটা পেজ অপশ্যন আহিব। চ' অলপ ৱেইট কৰিব, আপোনাৰ পেজটো এনেকৈ খোল খাব, ৱেইট কৰিব। চ' যেতিয়া আপোনাৰ পেজটো খোল খাব এনেকৈ অহাৰ পাছত মই স্ক্ৰীনটো ডাঙৰ কৰি লৈ আছোঁ, ফুল স্ক্ৰীন কৰি লৈ আছোঁ।
সো ফুল স্ক্ৰিন কৰাৰ পাছত আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট হয় আপোনাৰ মেপটো বা আপোনাৰ যিখন হেৰি হয় আপুনি মেপটো জুম কৰিব জুম কৰি আপোনাৰ যিখন দোকান আছে সেই দোকানৰ ওচৰত লৈ কিনে আপুনি অ'কে কৰিব লাগিব সো মই কৰাই আছোঁ আপোনালোকে কিন্তু চাব পাৰিব আপুনি এনেকৈ এণ্টাৰ কৰিব লাগিব ৱেইট কৰিব মই বিচাৰি আছোঁ সো জাষ্ট মই পাই গৈছোঁ ইয়াতে মোৰ অফিচ হয় মই ইয়াতে চিলেক্ট কৰি দিছোঁ চিলেক্ট কৰি দিয়াৰ পাছত ওপৰত দেখা পাইছে অ'কে অপশ্যন জাষ্ট আপুনি অ'কে অপশ্যনত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনাৰ নম্বৰটো আহি যাব চাব হৈছে তাৰপিছত ইয়াতে আপোনাৰ হেৰি কৰিব লাগিব এটা ডেট দিব লাগিব দোকান ৰেজিষ্ট্ৰেশ্যনৰ তাৰপিছত ইয়াতে এটা দিব লাগিব সো মই দি দিছোঁ এটা দিয়াৰ পাছত ইয়াৰ পৰা আপুনি এখন ডেট সিলেক্ট কৰিব লাগিব সো মই ডেটটো দি আছোঁ সো দিয়াৰ পাছত ইয়াতে দেখা পাইছে বেংক নেম আপোনাৰ যোনখন বেংক আছে সেই বেংকৰ নামটো ইয়াতে লিখি দিব লাগিব বেংকৰ IFSC কোডটো লিখিব লাগিব আৰু বেংক একাউণ্ট নাম্বাৰটো লিখিব লাগিব যেতিয়া আপুনি বেংক আৰু IFSC কোড নেমটো সব এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব ইয়াতে আপুনি সম্পূৰ্ণ ফিল কৰি দিব লাগিব বাকি যিখিনি দিব লাগে আপুনি ফিল কৰি দিয়ক ফিল কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ৰিটাৰ্ণ ভ্যালু সো ইয়াতে আপোনাৰ টাৰ্ণ ওভাৰ ভ্যালু আপোনাৰ দোকানৰ গ্ৰছ প্ৰফিট কিমান হৈছে ইয়াতে আপুনি সেই ডিটেইলসমূহ দিব লাগিব দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ কি আছে আপুনি ইয়েছ কৰিব অন্যথা ন কৰিব আপোনাৰ হিচাপত সো ইয়াতে যিখিনি দিয়া আছে ইয়েছ ন কৰাৰ অপশ্যন আপুনি আপোনাৰ হিচাপত ইয়াতে ইয়েছ ন কৰি দিব লাগিব আপুনি ইয়েছ ন কৰি দিব এনেকৈ ইয়েছ ন কৰি দিয়াৰ পাছত আপুনি কি কৰিব তলফালে স্ক্ৰল কৰিব লাগিব স্ক্ৰল কৰাৰ পাছত ইয়াতে টিক কৰিব লাগিব তাৰপিছত সাবমিট অপশ্যন দেখা পাইছে সাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব সাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ আগতে আপুনি কিন্তু আপোনাৰ যি ফাইল আছে প্ৰফাইলখিনি আপুনি গোটেইখিনি একবাৰ কিন্তু আপুনি প্ৰিভিউ কৰিব আপুনি একদম ভালদৰে প্ৰিভিউ কৰিব যদি প্ৰিভিউ কৰাৰ মানে ঠিক আছে সবখিনি তাৰপিছত আপুনি সিম্পলি টিক কৰি তাৰপিছত আপুনি সাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব সাবমিট এণ্ড গেট OTP যেতিয়া অপশ্যন ক্লিক কৰিব আপুনি অ'কে খুজিব অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছত আপোনাৰ এটা OTP আহিব OTPটো দিয়াৰ পাছতে কিন্তু আপোনাৰ ইয়াতে দেখা পাইছে আপোনাৰ OTP আহিছে জাষ্ট আপুনি OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব OTPটো এণ্টাৰ কৰাৰ পাছত তলত দেখা পাইছে এটা কেপচা কোডটো ইয়াতে ফিল কৰিব লাগিব সো মই OTPটো ফিল কৰি দি আছোঁ সো মই OTPটো ফিল কৰি দিছোঁ OTPটো ফিল কৰি দিয়াৰ পাছত এতিয়া এটা কেপচা কোডটো তলত দিয়া কেপচা কোডটো ইয়াতে ফিল কৰিব লাগিব সো মই কেপচা কোডটো ফিল কৰি আছোঁ ৱেইট কৰিব সো মই কেপচা কোডটো ফিল কৰি দিছোঁ ইয়াতে দেখা পাইছে ফাইনেল সাবমিট জাষ্ট যেতিয়া আপুনি ফাইনেল সাবমিট অপশ্যনত ক্লিক কৰিব আপোনাক সুধিব আৰু ওৱান টু চিঅ' টু সাবমিট জাষ্ট আপুনি অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ ফাইনেল সাবমিটটো হৈ যাব ইয়াতে দেখা পাইছে উদ্যম ৰেজিষ্ট্ৰেশ্যন সাকসেছফুলি সাবমিটেড জাষ্ট আপোনাৰ উদ্যম ৰেজিষ্ট্ৰেশ্যনৰ এখন নম্বৰটো দি আছে স্ক্ৰীনশ্বট কৰিব অথবা কপি কৰি ৰাখিব তাৰপিছত আপুনি সিম্পলি অ'কে কৰি দিব সো মই ফটো মাৰি ৰাখিছোঁ অ'কে কৰি দি আছোঁ সো যেতিয়া আপুনি অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ সাকসেছফুলি সাবমিটেড হৈ যাব আৰু ইয়াতে আপুনি এইটো পেজত আহিব পাৰিব আপুনি কিন্তু লগ আউট হৈ আকৌ লগইন কৰিব লাগিব লগইন কৰি কিন্তু ইয়াতে অপশ্যন দেখা পাব প্ৰিণ্ট হোম এণ্ড সাৰ্টিফিকেট প্ৰিণ্ট সাৰ্টিফিকেট জাষ্ট আপুনি প্ৰিণ্ট সাৰ্টিফিকেটত ক্লিক কৰি কিন্তু আপোনাৰ যিখন সাৰ্টিফিকেট সেই সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক ধন্যবাদ